हेलो फ्रेंड आपनालोके एटू भिडिओ सिरियसली नलब एटू भिडिओ आमी जस्ट ह्यूमैनिटीर कारणे बनवा होइसे आपनालोके जस्ट भिडिओटो एन्जय करक धन्यवाद। ओ भाई तमाम पानी पिया लागছিল हो ইয়াতে ওচৰে পাছৰে পানী পোৱা যাব না নাই ইয়াততো পানী নাপাবি মোৰ ফ্ৰেণ্ডৰ এটা ঘৰ ওচৰত আছে তাতে খাব পাৰিম কিন্তু যাওঁ হাসান ভাই ও হাসান ভাই এটা চোন মুছলিম মানুহৰ নাম ভাই মই মুছলিম মানুহৰ ঘৰত পানী নাখাওঁ আরে ভাই পানির কোনো ধর্ম নাই পানির কোনো জাত নাই বুঝছা আরে ভাই হাসান ভাই আরে নাকি ভাই হ্যাঁ ভাই কি মুছলিম মানুহৰ লগত ভাগ কৰি আছে আরে ভাই ইমান দিন মূৰত হঠাৎ কেনেকে ভাই মোৰ ফ্ৰেণ্ডক হঠাৎ পানী কা লাগে অলপ পানী হয় নেকি অলপ ভিতৰত যা ভাই মই ঘৰৰ ভিতৰত যাব নোৱাৰিম ভাই আহা সৰি কৰা মই যাব নোৱাৰিম ভাই হ'ব নহ'লে মই পানী আনি ভাই তই চা হিন্দু নামত কিন্তু কলংক কৰি আছা এইটো ল পানী ভাই বহি খা ইমান দিন মূৰত আহিছা ভাই এইবাৰ আমাক যোৱা উচিত ভাই আমি যাম আরে র ইমান দিন মূৰত আহিছা ভাত পানী খাই যাবি ইমান দিনৰ মূৰত লগ পাইছো ভাই নেক্সট টাইম পাক্কা হা আরে নেক্সট টাইম পাক্কা আও ভাই আসসালামু আলাইকুম ভাই চা নেক্সট টাইম কিন্তু মোক এনেকুৱা ঘৰ নাম দি আরে ভাই তো কিয় এইবিলাক খালা চা ভাই মানুহৰ মনৰ ভাৱনাটোৱে আটাইতকৈ ডাঙৰ বস্তু দেই তই সিদিনা কৈছিলো না মুছলমানটো ভাল নহয় এক বাংলা দেখি শুন মুছলমানক মই চাব নোৱাৰো মোকতো বেয়া কৈছে তোকো বেয়া কৈছে চা ভাই তাৰ লগত আজি পেলাই ৰিলেশ্যন বাদ দি সি আতংকতে হয় সি আমাকো কাটিব বিচাৰিছে তোকো কাটিব বিচাৰিছে সি এনেকা ল'ৰা নহয় কিয় তাৰমানে তই আমাক বিশ্বাস নকৰ তাকে বিশ্বাস কৰা আরে লিখিত ভাই তাতে কি ঠিক হয়েছে ভিতরে যা চা ভাই মই তোর ঘৰৰ ভিতৰত যাবলৈ অহা নাই আহু আজিৰ পৰা তোৰ আৰু মোৰ ফ্ৰেণ্ডশ্বিপ শেষ আজিৰ পৰা তই মোৰ লগত কথা নকবি আরে ভাই হৈছে কি কবি তো শুন ভাই তোৰ কাৰণে মই কি কৰা নাছিলো তই যে সব বাংলা দেখি তুই তো আতংবাজি আজিৰ পৰা যদি মোৰ লগত তোৰ কথা চাইলেণ্ট কৈছো নহয় তোৰ লগত মোৰ কোনো ফ্ৰেণ্ডশ্বিপ নাই তই গিফ্টটো কিয় দিছ তই মোক নেক্সট টাইম শুন কিবা দেখাব আছে মই আকৌ দেখব নিবিচাৰোঁ দেখি যা চাই যা আহি তাত দিনৰ কথা হৈছে মোকো কৈছে কিন্তু মই বিশ্বাস কৰা নাছিলোঁ
biasa. Sorry bro. Sorry ভাই। সকলো মুছলমানে আতংকবাদী নহয়। আৰু সকলো মুছলমান বাংলাদেশী নহয়, মাত্ৰ কিছুমান মানুহৰ ভাৱ চিন্তাহে আতংকবাদী। মানুহৰ মানৱ ধৰ্মটোৱে হৈছে আটাইতকৈ ডাঙৰ ধৰ্ম। চ' আপোনালোকে মিলা প্ৰীতিৰে থাকক আৰু বলক সকলে মিলি এতিয়া ঈদ উদযাপন কৰিম। Happy Eid Mubarak! Forget what they doing, keep on doing.